গুড মর্নিং বন্ধুসকল, ভালে আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ঠিকে আছে। আজি এটা নতুন দিন, সকলোৰে নতুন দিনটো ভালে কুশলে যাওক। আজি এটা স্পেচিয়েল ডেও হয়। কি স্পেচিয়েল ডে মই জনাম আপোনালোকক। বৰ্তমান মই গৰম পানী খাই আছোঁ, চাহ খাম, লাহে ধীৰে জনাই থাকিম কি আছে, চাই থাকিব। আজি একচুৱেলি এখন বহুত আগৰ দোকানলৈ আহিছোঁ। মই আজি বিৰাট নষ্টেলজিক হৈ গৈছোঁ। কলেজৰ দিনত যেতিয়া পৰাঠা খাইছিলোঁ, সেইখন দোকান বহুত বছৰ পিছত আহিছোঁ। লাষ্ট কলেজত থাকোঁতে পৰাঠা খোৱা, আপোনালোককো চিনাকি কৰাই দিম। আপোনালোকেও খাইছে চাগে, বহুতে যোনে দৰং কলেজত পঢ়িছিলে। চ' মই চিনাকি কৰাই দিম দাদাজনৰ লগতো। এইখন দা পৰাঠা হাউচ দৰং কলেজৰ ওচৰত। এইখন দৰং কলেজৰ বেক গেটৰ ফালে আছে। কলেজত পঢ়ি থাকোঁতে ইয়াতে পৰাঠা খাওঁ। ডিগ্ৰী পঢ়ি থাকোঁতে মই হাজবেণ্ডকো লৈ আহিছোঁ ইয়াত পৰাঠা খাবলৈ। সি পৰাঠা খাই খুব ভাল পায়। চ' আমি অৰ্ডাৰ দিলোঁ অমলেট আৰু পৰাঠা। বিৰাট টেষ্টি হয়, আপোনালোকেও ট্ৰাই কৰি চাব পাৰে। এয়া জয়দা, পৰাঠা হাউচৰ মালিক। এয়া পিছফালে মেইন মালিক বহি আছে। আমি মানে জয়দাকে পাইছোঁ আৰু কলেজৰ পৰা। যেতিয়া পৰাঠা খাওঁ একদম ইয়াতে আড্ডা চলি থাকে। বহুত দিন মূৰত পাইছোঁ আপোনালোকক, মানে দেখি ভাল লাগিছে আৰু। আৰু যেতিয়া মানে আপোনালোকে আহিছে, মই ভবা নাই ইমান দিন মূৰত আপোনালোকে আহিব। আকৌ মনত কৰি আহিব আপোনালোকে। কিয় নাহিম? আপোনালোকেও যদি কোনোবাই পৰাঠা খাব বিচাৰে, বিৰাট ভাল পৰাঠা হয়, আহিব পাৰে ইয়াতে দৰং কলেজৰ ওচৰতে। বিৰাট ভাল হয়, জয়দাক ইয়াতে সদায় পাবই। হয়, নমস্কাৰ, পাম। হেল্ল', মই যে কৈছিলোঁ আজি এটা স্পেচিয়েল ডে'। কি স্পেচিয়েল ডে' কওঁ? আজি একচুৱেলি মাৰ বাৰ্থডে', মই সেইকাৰণে আহিলোঁ তেজপুৰ। চ' বলক, মাক উইচ কৰোঁ হেপী বাৰ্থডে' মামা। থেংক ইউ। থেংক ইউ, তুমি আহিলা, মোৰ ভাল লাগিলে। আহিমে। আৰু কথা এটা কোৱা এতিয়া, সঁচা সঁচাকৈ কেইবছৰ হ'ল? কেইবছৰ হ'ল আজি? বুঢ়ী হ'লা মানে, বুঢ়ী হ'লা নোকোৱা, নালাগে কওঁ, লাষ্ট কৰিছা যদি। আজি কি কি স্পেচিয়েল খানা বনালোঁ সেয়া দেখাওঁ আপোনালোকক। এতিয়া আমি বাৰ্থডে পাৰ্টি ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। মায়ে এতিয়া কেক কাটিং কৰিব, চ' আপোনালোকে এনজয় কৰক। কি কি খানা বনাইছোঁ সেয়া দেখাওঁ আপোনালোকক। এইটো চিকেন, এইটো মই বনাইছোঁ, এইটো মটন, এইটো মায়ে বনাইছে, দালি, ভাত, ভাজি, নেমু আৰু জলকীয়া। কাটক কেকটো, কেকটো ধুনীয়া আছে। দোকান এইফালে যোৱা, আহিছে আহিছে। টু ইউ, হেপি বাৰ্থডে টু মাতা, হেপি টু ইউ, মে দা গুড গড ব্লেস ইউ। মা কেনেকুৱা লাগিছে? মোক নালাগে, মোক নালাগে, নাই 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 নাই, মোক নালাগে, পিম্পলচ হৈ যাব মামা। অ, মায়ে মিঠাই খাই খুব ভাল পায়, সেইকাৰণে চুমুৱে মিঠাই দিছে। আৰু এইটো মোৰ ভাইটি, ইয়াৰ লগত আপোনালোকক চিনাকি কৰোৱাই নাই, বিৰাট ব্যস্ত থাকে। কওক কিবা। মোৰ বায়ে এটা নতুন চেনেল খুলিছে, সেইটো আপোনালোকে একদম লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু তাইক যাতে আগুৱাই যাবলৈ আশীৰ্বাদ। থেংক ইউ। এতিয়া আমি খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ।
খাওঁ এতিয়া লগা পিছে লগ পাম হেল্ল' আজি মাৰ বাৰ্থডে বুলি মাহীহঁত আহিছে তালৈকে মাহীৰ লগত চিনাকি হৈ লওক হেপি বাৰ্থডে মা আৰু ভাইটিও আহিছে ৰক্ষা বন্ধনত তাক ৰাখি পিন্ধোৱা নহ'লে সেইকাৰণে আজিয়ে পিন্ধালো বোলো তাৰ লগতো চিনাকি কৰাই দিওঁ আৰু ৰাখি ডালো চাওক তাৰ এইটো নমস্কাৰ বন্ধুসকল মোৰ নাম মন্দীপ বৰা আৰু বাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইবো কৰিব ঠিক আছে থেংক ইউ আৰু তাৰ ৰাখিডাল চাওক ৰাখিডাল দেখুৱাই দিয়া অ ঠিক আছে ধুনীয়া ধুনীয়া হৈ গৈ এতিয়া মুখখন দেখুৱাই দিয়া অ বোলো মুহাৰ লগতো চিনাকি কৰাই দিওঁ এয়া মুহা নমস্কাৰ এই দেহাই নতুনকৈ চেনেল এটা খুলিছে তাইক আগবঢ়াই যাবৰ কাৰণে কৰিব আৰু শ্বেয়াৰ কৰিব যাতে আগবাঢ়ি যাব পাৰে হেল্ল' আজি দিনটো বিৰাট ভাগৰ লাগিছে বাৰ্থডে বুলি অকণমান ইফাল ইফাল কৰা হ'ল খানা চানা বনালোঁ এতিয়া একদম ভাগৰ লাগি গৈছে চ' আজি ব্লগটো ইয়াতে শেষ কৰোঁ কালি লগ পাম নতুন ব্লগ এটা লৈ চাই থাকিব থেংক ইউ ফৰ ৱাচিং ষ্টে ছেফ